প্ৰথমতে মই মুখত ময়শ্চাৰাইজাৰ লগাই লৈছোঁ পিছত ABH আইব্ৰ ফিলাৰ লৈ মই আইব্ৰখিনি যিমান পাৰি নেচাৰেলকৈ ৰাখি ফিল কৰিবলৈ চেষ্টা কৰিছোঁ কনসিলাৰ ব্ৰাশ লৈ Maybelline কনসিলাৰেৰে মোৰ আইব্ৰটো ফিল কৰোঁতে যিখিনি ভুল হৈছে সেইখিনি শুদ্ধ কৰি ল'ম আৰু লগতে মোৰ চকুৰ পটাখনো কনসিল কৰি ল'ম ব্লেন্ডিং ব্ৰাশেৰে মই মোৰ কনসিলাৰখিনি ব্লেন্ড কৰি লৈছোঁ যিমান ধুনীয়াকৈ কনসিলাৰখিনি ব্লেন্ড কৰিম আই মেকআপটো সিমান ধুনীয়াকৈ ফুটি উঠিব FESTIVE লুজ পাউডাৰেৰে মই কনসিলাৰখিনি ফিক্স কৰি ল'ম যাতে মোৰ আইশ্যাডো দিলে আইশ্যাডোবোৰ কনসিলাৰত লাগি নধৰে ইয়াত ব্লেন্ডিং ব্ৰাশেৰে মই লাইট ব্ৰাউন কালাৰটো লৈছোঁ আৰু মোৰ ট্ৰানজিশন কালাৰ হিচাপে লৈছোঁ আৰু যিমান পাৰি ভালকৈ মই ব্লেন্ড কৰিবলৈ চেষ্টা কৰিছোঁ ইয়াত কনসিলাৰ ব্ৰাশ লৈ FESTIVE কনসিলাৰেৰে মই ক্ৰিজ লাইনৰ তলৰ আইলিডখিনিত ভালকৈ কনসিল কৰি ল'ম এতিয়া মই এটা ব্লেন্ডিং ব্ৰাশ লৈছোঁ আৰু আগৰ ট্ৰানজিশন শ্বেডতকৈ মই এটা ডাৰ্ক শ্বেড ব্ৰাউন কালাৰ লৈছোঁ আৰু তাৰ ওপৰত অকণমান ব্লেক কালাৰ দি দিছোঁ যাতে কালাৰটো বেছি ভালকৈ ফুটি উঠে আৰু যিমান পাৰি ধুনীয়াকৈ মই ব্লেন্ড কৰি লৈছোঁ এতিয়া মই এপাত সৰু ফ্লেট পাউডাৰ ব্ৰাছ লৈছোঁ আৰু এইখন পেলেটৰে মই অলপ হোৱাইট টাইপ কালাৰটো লৈ মোৰ ইনাৰ কৰ্নাৰত লগাই ল'ম ইনাৰ কৰ্নাৰৰ পৰা মিডিল লিডাৰলৈকে মই অলপ লগাই ল'ম এতিয়া সেই একেপাত ব্ৰাছ লৈ মই পিংক কালাৰটো মোৰ মিডিল লিডত লগাই লৈছোঁ এতিয়া এপাত ব্লেন্ডিং ব্ৰাছ লৈ মই ডাৰ্ক ব্ৰাউন কালাৰটো লৈছোঁ আৰু ব্লেক আৰু পিংকৰ মাজত যিটো হাৰ্শ লাইন আছে সেইটো মই নোহোৱা কৰিবলৈ চেষ্টা কৰিছোঁ এতিয়া সেই একেপাত ব্ৰাছেৰে মই লাইট ব্ৰাউন কালাৰটো মোৰ ট্ৰানজিশন কালাৰৰ ওপৰত আৰু এবাৰ লগাই দিছোঁ যাতে কালাৰখিনি ভালকৈ ফুটি উঠে এতিয়া মই মেক প্ৰাইমাৰ লগাই লৈছোঁ এতিয়া মই সেই একেপাত কনসিলাৰ ব্ৰাছেৰে মোৰ দাগবোৰ ঢাকিবৰ কাৰণে অৰেঞ্জ কৰেক্টৰ ব্যৱহাৰ কৰিছোঁ আৰু মোৰ নিজৰ আঙুলিৰে মই ব্লেন্ড কৰি লৈছোঁ অৰেঞ্জ কাৰেক্টৰ সদায় আঙুলিৰে ব্লেন্ড কৰিলে বেছি ভাল হয় মই ক্ৰাইলনৰ শ্বেড নম্বৰ 28টো মোৰ বেছ হিচাপে লগাই লৈছোঁ এতিয়া ব্লেন্ডিং ব্ৰাশেৰে মই মোৰ বেছটো অৰ্থাৎ ফাউণ্ডেশ্যনখিনি ভালদৰে ব্লেন্ড কৰি লৈছোঁ যাতে মোৰ মেকআপটো দেখাত বেছি ভাল দেখে
এতিয়া LA Girl Pro Concealer-এৰে মই মোৰ মুখখন কণ্ট্ৰোল কৰি ল'ম যাতে মোৰ মুখখনত এটা শ্বেপ আহি যায় আৰু কণ্ট্ৰোৰ সদায় দুটা শ্বেড ডাৰ্ক ল'ব লাগে নিজৰ স্কিন টোনতকৈ এতিয়া মই কণ্ট্ৰোৰখিনি ভালদৰে ব্লেন্ড কৰি লৈছোঁ আপুনি ব্ৰাছ বা ব্লেন্ডাৰেৰে ব্লেন্ড কৰিব পাৰে মই ইয়াত স্পঞ্জ ইউজ কৰিছোঁ এতিয়া মই FESTIVE কনচিলাৰেৰে মোৰ হাই পইণ্টছবিলাক হাইলাইট কৰি ল'ম এতিয়া মই ব্লেন্ডিং ব্ৰাছেৰে কনচিলাৰখিনি ভালদৰে ব্লেন্ড কৰি লৈছোঁ এতিয়া মই FESTIVE লুজ পাউডাৰেৰে বেকিং কৰি ল'ম বেকিংটো আচলতে কৰা হয় যাতে কণ্ট্ৰোৰটো পুৰা ভালদৰে দেখা হয় মুখৰ এটা শ্বেপ আহি যায় আৰু চকুৰ তলত আমি বেকিং কৰোঁ কাৰণ চকুৰ তলত আমি বহুখিনি প্ৰডাক্ট ব্যৱহাৰ কৰোঁ যাৰ কাৰণে যদি আমি বেকিং নকৰোঁ তাত ৰিংকলছ আহি যাব পাৰে বা মেকআপটো ফাটি যাব পাৰে সেইকাৰণে বেকিংটো বহুত বেছি ইম্পৰ্টেণ্ট হয় এপাত ফ্লেট স্মল পাউডাৰ ব্ৰাছেৰে মই লাইট ব্ৰাউন কালাৰটো যেটো মই ট্ৰেনজিশন শেড হিচাপে লৈছিলোঁ সেই একেটা কালাৰ মই লোৱাৰ লেছ লাইনত ধুনীয়াকৈ লগাই লৈছোঁ আৰু ভালদৰে ব্লেন্ড কৰি লৈছোঁ এতিয়া পিংক কালাৰটো লৈ মই ব্ৰাউন কালাৰটোৰ ওপৰত ধুনীয়াকৈ লগাই লৈ ব্লেন্ড কৰি লৈছোঁ এতিয়া সেই একেপাত ব্ৰাছেৰে মই মোৰ ইনাৰ কৰ্নাৰটো হাইলাইট কৰি ল'ম ভালদৰে লগতে মই মোৰ ব্ৰ'বনখিনিও হাইলাইট কৰি লৈছোঁ এতিয়া এপাত পাউডাৰ ব্ৰাছেৰে বেকিঙৰ এক্সট্ৰা পাউডাৰখিনি মই গুচাই লৈছোঁ আকৌ সেই FESTIVE লুজ পাউডাৰেৰে মই গোটেই মুখখনৰ বেছটো ফিক্স কৰি লৈছোঁ পাউডাৰ ব্ৰাছেৰে এতিয়া মই মেবলিনৰ মাস্কাৰা মোৰ আইলেছত লগাই লৈছোঁ আৰু মই লোৱাৰ লেছ লাইনতো লগাই লৈছোঁ এতিয়া মই এপাত কণ্ট্ৰোৰ ব্ৰাছেৰে পাউডাৰ কণ্ট্ৰোল কৰি ল'ম ইয়াত মই NYXৰ কণ্ট্ৰোৰ পেলেট ব্যৱহাৰ কৰিছোঁ আচলতে পাউডাৰ কণ্ট্ৰোলটো কৰা হয় কাৰণ ক্ৰীম কণ্ট্ৰোল কৰি উঠি যেতিয়া আমি গোটেই মুখখন লুজ পাউডাৰেৰে ফিক্স কৰি দিওঁ তেতিয়া আমাৰ কণ্ট্ৰোৰটো ভালদৰে চিনি নোপোৱা হয় আৰু সেইটো ভালদৰে দেখাবলৈ আমি পাউডাৰ কণ্ট্ৰোল কৰোঁ এতিয়া মই এপাত ফ্লাফি ব্ৰাছ লৈ মোৰ হাই পইণ্টছবিলাক হাইলাইট কৰি ল'ম ইয়াত মই সুইচ বিউটিৰ হাইলাইটাৰ ব্যৱহাৰ কৰিছোঁ এতিয়া সেই একেপাত ব্ৰাছেৰে মই ব্লাছাৰ লগাম ইয়াত মই লাইট পিংক শ্বেড ব্যৱহাৰ কৰিছোঁ ব্লাছাৰৰ কাৰণে ব্লাছাৰ পেলেটখন মোৰ মৰ্ফিৰ হয় মই অফ কেমেৰা আইলেছ লগাই লৈছোঁ তাৰপিছত মই মেবলিনৰে লাইনাৰ ইউজ কৰিছোঁ পাৰ্পল ডাৰ্ক পাৰ্পল কালাৰ হয় আৰু তাৰপিছত মই মেবলিনৰে লিপষ্টিক ব্যৱহাৰ কৰিছোঁ পিংক কালাৰৰ মোৰ মেকআপটো যাতে লং লাষ্টিং হয় তাৰ কাৰণে মই কিকৰ মেকআপ ফিক্সিং স্প্ৰে ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া মই মোৰ কাপোৰটো চেঞ্জ কৰি আহি আছোঁ আৰু এইটো মোৰ ফাইনেল লুক কেনেকুৱা লাগিলে জনাব কমেণ্ট বক্সত আৰু আজি মই প্ৰথম ভইচ অভাৰ দিছোঁ তো সেইটো মোৰ ভাল হৈছে নে বেয়া হৈছে মোক নিশ্চয় জনাব